লাজ নাই, চাইকেলে খাইছ বা বা তুমি আমি মই দিছো কেবল কি খবৰ সকলোৰে পৰখি আছিলে মোৰ ভতিজা ছোৱালীজনীৰ বাৰ্থডে, তাকে এটা বোলো সৰুকৈ ভিডিঅ' এটা বনাওঁ আপোনালোককো দেখাওঁ, তো বোলো অকণ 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 চাই ল'ব আৰু কিবা কিবি দেখাওঁ যিকণ পাৰিলোঁ। এয়া দিনত খাবলৈ বনি আছে হাঁহ মাংস, কি বনিছে চৰবত অঁ খোৱা আৰম্ভ হৈ গ'ল নি, অঁ তেতিয়াহ'লে খাব পাৰোঁ দিয়া এইফালে মোৰ বনাবলৈ বাৰী পৰিলে আপোনাৰ ড্ৰাই চব্জি, তাৰ কাৰণে দাংবডি ফ্ৰাই কৰিছোঁ, এইফালে গাজৰ লৈছোঁ, এইফালে বাদাম লৈছোঁ, আলু লৈছোঁ, চব এটা এটাকৈ ফ্ৰাই কৰি বনাইছোঁ, মিক্স ভাজি পোলাও কাৰণে কাটি লোৱা আছে, বিন গাজৰ এয়া পোলাও কাৰণে লৈ লৈছোঁ, পিঁয়াজ কাজু খিচমিচ তেজপাত চব ভাজি ল'লোঁ, চাউলখিনি দি তাত ভাজি মানে মিক্স কেঁচা পাচলিখিনি দি ভাজি লৈছোঁ আৰু। খানা বনাই থাকোঁতে এইফালে ওপৰলৈ আকৌ দৌৰিছোঁ কেক কাটিবলৈ, টিউশ্যনৰ ল'ৰা ছোৱালীখিনি আহিছে তাহাঁতৰ লগত কেক কাটিবলৈ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে চিংকি নামে নোলালে, গুগু আৰু পিংকিহে ওলালে, কিবা বাৰ্থডে নেকি, কেক কাটিবা নেকি, কেক কাটিবা এইটো মই বনোৱা কেকটো দেই ৰাইজ, চকলেট কেক খাবলৈ কিন্তু বেলেগ টেষ্টি হৈছিল, নিজে কৈছোঁ আৰু, আপোনালোকে পিছে খাই চাবলৈ মোক অৰ্ডাৰ দিব লাগিব, তেতিয়াহে পাব টেষ্ট কৰিবলৈ, টেষ্টি হৈছে দেই ৰাইজ, সঁচাকৈ নে, অঁ সঁচাকৈ টেষ্টি হৈছিল কিন্তু দেই, খাই চাব এবাৰ দেই। কেকটো মোৰ চবেই ভাল হয়, ভেনিলা হওক ষ্ট্ৰবেৰী হওক, কিন্তু মোৰ আটাইতকৈ ভাল লগা কেকটো হৈছে চকলেট কেকটো, মই মানে সেইটোক আগৰ পৰাই খাই ভাল পাওঁ বাৰু, নিজে বনোৱা, তো এয়া কেকটো কাটি মেলি চবকে দিলোঁ আৰু নিজেও খালোঁ, খাই পিনে আকৌ লাগোগৈ এতিয়া পাকঘৰত আৰু। চিকেন ব্ৰইলাৰ চিকেন বনাইছে আমাৰ সীমায়ে, তাই বোলে বিয়া হৈ আহিছে নিচিনা লগাই নাই, ঘৰত থকা নিচিনাই লাগিছে, আমাৰ সীমা ইমান টেষ্টি টেষ্টি ব্ৰইলাৰ বনাইছে, ইমান মন মাৰি খাইছ যে, নিবি হেয়াৰ ষ্টাইলটো বেছি ভাল লাগিছে, হা চা পিছফাল চা এফাল চা, বা বেলেগ খাই কেনেকুৱা লাগিছে, মজা নে, কি চব্জি তব্জি নাই দেই, আনিছোগৈ ৰ'বা তাক ভাজিহে লাগে বোলে, এয়া আমাৰ শেষৰ খানা, আজি মানুহ আমি হিচাপ লৈছিলোঁ 12টামান ঘৰ মানুহে খাম ৰাতি খানাটো, মানুহ আহিলেগৈ আমাৰ একদম 25-30টামান হৈ গ'ল, এয়া আমাৰ লাষ্টৰখিনি, তো আজি এতিয়া কাম বন আজৰি কৰি চব আমি শুবলৈ লৈছোঁ আৰু, বাৰ্থডে খাতাম বাৰ্থডে, সেইফালে এটাই সৰু চাইকেলখন চলাইছে ইমান ডাঙৰ ল'ৰাটোৱে, দেখিছে আপোনালোকে, তো বাই বাই আজিলৈ, আকৌ লগ পাম অন্য ভিডিঅ'ত, এইফালে চুম চুমো শুই আছে, বাই বাই দেই ৰাইজ, আকৌ লগ পাম অন্য ভিডিঅ'ত, গৰমত চবে তলতে পৰিছোঁ আৰু।